নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকৰ ওচৰলৈ কণী আৰু ভাত কেৰেলাৰ এটা ৰেচিপি লৈ আহিছোঁ। মই কেনেকৈনো বনাওঁ আহকচোন চাওঁ। এয়া মচুৰ দাইল, এয়া লৈছোঁ ধোৱা মগু দাইল, আৰু এয়া লৈছোঁ আলু আৰু কণী আৰু ভাত কেৰেলা। মই এইকেইটাই বনাব লৈছোঁ, চাওকচোন। এয়া কণীকেইটা মই বইল কৰি লৈছোঁ। মই এই আলুকেইটুকুৰা গৰম পানীয়ে ধুই লৈছোঁ। গৰম পানী ধুই লোৱাটো ভাল, ইয়াত প্ৰায় ৰাসায়নিক সাৰ দিয়া থাকে, সেইকাৰণে মই গৰম পানীয়ে ধুই লৈছোঁ। এয়া মই সকলোখিনি বস্তু একেলগ কৰি বইল কৰি দিছোঁ, আৰু বইল কৰিলে সোনকালে হয়। আৰু এই ভাত কেৰেলাটো ডায়েবেটিছৰ কাৰণে বহুতো ভাল, আৰু এই ভাত কেৰেলাটো ৰোগীয়ে হওক নিৰোগীয়ে হওক সকলোৱে খাব পাৰে, সৰুৰ পৰা ডাঙৰলৈকে খাব পাৰে। এয়া চাওক, প্ৰায় হ'লেই। মই সকলোখিনি বস্তু বইল কৰি লৈছিলোঁ, সেইকাৰণে বেছি টাইম নালাগিলে।
আপোনালোকে যদি এনেকৈ বনাই খোৱা নাই, আপোনালোকে এবাৰ বনাই খাই চাবচোন। যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কৰিব, কমেণ্টত জনাব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ।